নমস্কাৰ, মই ৰূপম কলিতা। এই মুহূৰ্তত লৈ আহিছো ৰাজ্যবাসীলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। যিকেইটা খবৰ এগৰাকী অসমীয়া নাগৰিক হিচাপে আপুনি মই জনাটো খুবেই প্ৰয়োজন। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ। আপুনি গম নোপোৱাকৈ বাৰু আপোনাৰ আধাৰ কাৰ্ডখন আনে ব্যৱহাৰ কৰি আছে নেকি? যিখন আধাৰ কাৰ্ড আপুনি পকেটত নাইবা বেগত লৈ ঘূৰি ফুৰিছে, সেই আধাৰ কাৰ্ডখন ব্যৱহাৰ কৰি আনে বাৰু সুবিধা গ্ৰহণ কৰি আছে নেকি? হয়তো আপুনি গমেই নাপায় আপোনাৰ আধাৰ কাৰ্ডখন ব্যৱহাৰ কৰি আনে মুনাফা আদায় কৰি আছে। তেতিয়া বাৰু আপুনি কি কৰিব? কিয়নো ভাৰতবৰ্ষত আজি আধাৰ কাৰ্ড নহ'লে একো কামেই কৰিব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে। কিয়নো আজি ভাৰতবৰ্ষত আধাৰ কাৰ্ডখন অন্যতম গুৰুত্বপূৰ্ণ। তেনে সময়ত আপোনাৰ বাৰু আধাৰ কাৰ্ডখন যদি আনে ব্যৱহাৰ কৰিছে আপুনি কি কৰিব বা কেনেকৈ গম পাব? লৈ আহিছোঁ সবিশেষ। পুনৰ জনাইছোঁ দৰ্শকসকলক, আপোনাৰ আধাৰ কাৰ্ডখন আপুনি নজনাকৈয়ে আনে ব্যৱহাৰ কৰিছে নেকি? আৰু যদি কৰিছে কেনেদৰে জানিব পাৰিব আপুনি? আপুনি নজনাকৈয়ে আন লোকে বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰে আপোনাৰ নিজৰ আধাৰ কাৰ্ডখন। বাতৰিটো মন কৰিব, আপুনি নজনাকৈয়ে কত কত ব্যৱহাৰ কৰিছে আপোনাৰ আধাৰ কাৰ্ডখন জানিবলৈ প্ৰথমতে আপুনি যাওক আপোনাৰ ইণ্টাৰনেট অ'পেন কৰি মোবাইলত UIDAI অফিচিয়েল ৱেবছাইটত। আৰু ৱেবছাইটটো অ'পেন হোৱাৰ পিছত আপুনি ৱেবছাইটত মাই আধাৰ অপশ্যনলৈ যাওক। আৰু ইয়াৰ পিছত আপুনি সন্নিৱিষ্ট কৰক 12টা সংখ্যা থকা আপোনাৰ আধাৰ নম্বৰ। আৰু ইয়াৰ পিছত আপোনাৰ পঞ্জীয়নভুক্ত মোবাইল নম্বৰলৈ আহিব এটা OTP। আৰু আপুনি পলম নকৰি OTPটো সন্নিৱিষ্ট কৰক। আৰু ইয়াৰ পিছত আপুনি ছিলেক্ট কৰক আপোনাৰ স্ক্ৰীণত থকা হিষ্ট্ৰী অপশ্যনটো। আৰু ইয়াৰ পিছত আপুনি যিটো দিনৰ হিষ্ট্ৰী পৰীক্ষা কৰিব বিচাৰিব সেই তাৰিখটো সন্নিৱিষ্ট কৰক। আৰু এনেকৈ আপুনি গম পাব যে আপোনাৰ আধাৰ কাৰ্ডখন কোন তাৰিখত ক'ত ক'ত ব্যৱহাৰ কৰা হৈছে। এইকেইটা কাম কৰাৰ পিছত আপুনি জানিব পাৰিব যে আপোনাৰ আধাৰ কাৰ্ডখন ক'ত ক'ত ব্যৱহাৰ হৈছে। আৰু লগলগ আপুনি সমস্ত তথ্য ডাউনলোড কৰিব পাৰিব আপোনাৰ নিজৰ মোবাইলত।